নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱাই পুৱাই ভ্লগটো আৰম্ভ কৰিলোঁ আৰু এয়া হৈছে আমাৰ ঘৰটো। মানে মই ঘৰ দেখুৱাব খোজা নাই, আজি আমাৰ এখন ৱাল দিব মানে, সেয়েহে এইপিনে এইবিলাক টিংবিলাক যে আছে এই টিংবিলাক গুচাই আমাৰ ৱাল দিয়া ব্যৱস্থা কৰিব। আৰু তাৰ কাৰণে এই ডাঙৰ নাৰিকলজোপা আৰু এই আমজোপা কাটিব লগা হ'ব। আজি আমাৰ এই নাৰিকলডাল কাটিব মানুহ আহিব আৰু আপোনালোকক দেখুৱাই থাকিম নাৰিকল গছ কটা ভিডিঅ'। তো আপোনালোকে শেষলৈকে চাই থাকিব। এইখন হৈছে মোৰ ভোট জলকীয়াৰ বাগান, তাতে ফুলো আছে। এয়া চাওক ইমান ডাঙৰ নাৰিকলডাল কটা যাব, বেয়া লাগিছে। নাৰিকলো আছে বহুতবিলাক। এয়া দুই টুকুৰা কাটিলে আইতে বলতে দিন দে।